বিলাক কত কেনে ধৰণে কাম কৰি আছে, কোনোবা বিদ্যালয়ত ইলেক্ট্ৰিচিটিৰ কানেকচনটো নাই কাৰণে কম্পিউটাৰ কেইটা চলাব পৰা নাই, ইয়াৰ ৰিপৰ্টিং হোৱা নাই, কৰবাত আমাৰ স্মাৰ্ট ক্লাছৰুমৰ যিটো আমি ডিভাইচ দিছো সেই ডিভাইচটোৱে মেইল ফাংচনিং হৈছে, কৰবাত ইণ্টাৰনেটৰ প্ৰব্লেম হৈছে, এইখিনিৰ এটা চেণ্ট্ৰেলাইজড মনিটৰিং ছিষ্টেম এটা গঢ়ি তোলাৰ কাৰণেও এটা এপ্লিকেশ্যন, এটা আই চি টি মনিটৰিং ছিষ্টেম এটা সমগ্ৰ শিক্ষাই গঢ়ি তুলিছে আৰু সেইটো আজিৰ পৰা আমি মুকলি কৰিম। তিন নম্বৰ ঘটনাটো হ'ল যে আমি আমাৰ কাম কাজত সম্পূৰ্ণ ট্ৰেন্সপাৰেঞ্চি আনিব বিচাৰিছো। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আমাৰ ফেচলেছ ছাৰ্ভিচ, যে আপুনি আপোনাৰ সেৱাৰ কাৰণে কাম এটাৰ কাৰণে কাৰ্যালয়লৈ কিয় আহিব লাগে, কাৰ্যালয়ত মানে কেৰেণীৰ পৰা বিল ক্লাৰ্কৰ পৰা একাউণ্টেণ্টৰ পৰা এইবিলাক কিয় তেওঁলোকক লগ ধৰিব লাগে, যদি আপোনাৰ বিল ডকুমেণ্ট সকলো ঠিকে থাকে আছে তেনেহলে অট'মেটিক নিৰ্দিষ্ট সময়ৰ ভিতৰত আপোনাৰ প্ৰাপ্য ধন যিসকল ঠিকাদাৰ যিসকল যোগনী আৰু ভেণ্ডৰ তেওঁলোকে নিৰ্দিষ্ট সময়ত তেওঁলোকৰ সামগ্ৰীসমূহ পাব লাগে। যদি কিবা কুৱেৰি আছে কুৱেৰিটো ডিপাৰ্টমেণ্টে কৰিব বা বিভাগে কৰিব আৰু ইয়াৰ কাৰণে এটা অনলাইন ছিষ্টেম ডেভেলপ কৰাৰ ব্যৱস্থা কৰা হৈছে। দেখা গৈছে যে বিল ছাবমিট কৰাৰ পৰা বিল পেমেণ্টলৈকে আঢ়ৈ মাহমান আমাৰ সময় কাৰ্যালয়বিলাকত লাগে। আমি আলোচনা কৰিছো যে আঢ়ৈ মাহ সময় কিয় লাগিব, লাগে আঢ়ৈ মাহ সময় লাগিব নালাগে, যদি বিলখন সকলোৱে ঠিকঠাক আছে ইনষ্টেণ্টলি পেমেণ্ট হ'ব লাগে, আৰু যদি কিবা কুৱেৰি আছে তেতিয়া কুৱেৰিটো লগে লগে ৰেইজ কৰিব লাগে, কুৱেৰিটো ৰেইজ কৰাৰ লগে লগে পেণ্ডিঙৰ কথাটো নাহে, তাৰমানে উই হেভ ৰেছপণ্ডেড, যিদিনাখন আমি ৰেছপণ্ড কৰিলো তাৰ পাছত আকৌ সেইটো এটা বেলেগ ডেট কাউণ্টিং হ'ব, কিন্তু বিল ছাবমিট হোৱাৰ পাছত আমি কুৱেৰিও কৰা নাই কিন্তু ইয়াতে চক্কৰ কাটি পেলাই বিলখন ঘূৰি আছে আৰু পেমেণ্টো হোৱা নাই, এইটো আমাৰ স্বচ্ছতাত ইয়াত প্ৰশ্ন উত্থাপন হয় আৰু আমি ভাবোঁ যে আমাৰ অফিচলৈ তেওঁলোকে নহাকৈয়ে গোটেই কামখিনি ডিজিটেল মাধ্যমৰ জৰিয়তে হ'ব লাগে, গতিকে বিল ট্ৰেকিং ছিষ্টেম এটাও সমগ্ৰ শিক্ষাই নিৰ্মাণ কৰি উলিয়াইছে আৰু এইটো আমি কোনো থাৰ্ড পাৰ্টি ভেণ্ডৰক নিয়োগ কৰি পেলাই এপকেইটা বনোৱা নাই, আমাৰ যি আই টি পাৰ্চনেলছ আছে সমগ্ৰ শিক্ষাৰ তেওঁলোকে এই তিনিটা এপ নিৰ্মাণ কৰিছে, এতেকে মই সমগ্ৰ শিক্ষাক এই তিনিটা এপ নিৰ্মাণ কৰাটো সক্ষম হোৱাৰ কাৰণে মই তেওঁলোকক ধন্যবাদ জনাইছো আৰু আজি আমি তিনিটা এপ মুকলি কৰি দিছো। চতুৰ্থ এটা এপৰ কাম আমাৰ আৰম্ভ হ'ব, আমি সকলোৱে জানো যে 2006 চনত অফিচৰ জৰিয়তে আমি কাৰ্যনিৰ্বাহ কৰিছো, ইয়াৰ লগে লগে যিসমূহ বিভিন্ন আমাৰ সেৱা আছে ছাৰ্ভিচ আছে জনসাধাৰণৰ প্ৰতি বা আমাৰ ডিপাৰ্টমেণ্টেল উইদিন দ্য ডিপাৰ্টমেণ্ট এই ছাৰ্ভিচসমূহৰ কাৰণেও আমি ডিজিটেল ব্যৱস্থা আমি গঢ়ি তুলিছো। আপোনালোকে জানে যে ৰিমছ অফিচ ৰিমছৰ এপটো আমি তাক ৰিডিজাইন কৰি আমি এটা সামগ্ৰিকভাৱে আমি শিক্ষা সেতু বুলি এপ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে উদ্বোধন কৰিলে, আমি বিদ্যালয়সমূহলৈ একোটাকৈ টেবলেট দিয়াৰ প্ৰক্ৰিয়া আমি নিশ্চিত কৰিলোঁ আৰু খুব সোনকালে নেক্সট একাডেমিক ছেশ্যন আৰম্ভ হোৱাৰ আগে আমি আমি বিদ্যালয়সমূহত একোটাকৈ আমি টেবলেট দিম আৰু টেবলেট দিয়াৰ লগে লগে আমাৰ শিক্ষা সেতু এপৰ জৰিয়তে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেঞ্চৰ পৰা আৰম্ভ কৰি বিদ্যালয়ৰ যি আমাৰ টিচিং লাৰ্ণিং গোটেইখিনি তথ্য আমি এই এপ্লিকেশ্যনৰ জৰিয়তে আমি লাভ কৰিম আৰু ইয়াৰ এটা কমাণ্ড এণ্ড কণ্ট্ৰল চেণ্টাৰৰ পৰা আমি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সক্ষম হ'ম। শিক্ষাৰ অধীনত আমি আন কেইটামান ছেক্টৰ ডিজিটাইজেশ্যন আজি আমি সম্পূৰ্ণ কৰিছোঁ, এইকেইটা আমি আপোনালোকক ক'ব ওলাইছোঁ। এক নম্বৰ, সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা অন্যান্য যিখিনি বিদ্যালয়ত প্ৰয়োজন হোৱা সামগ্ৰীসমূহ আমি বিতৰণ কৰোঁ, সামগ্ৰীসমূহ ৰিচিভ কৰোঁ, কৰাৰ পাছত জিলালৈ যায়। বহু ক্ষেত্ৰত দেখা যায় যে জিলা বা ব্লৰ আমাৰ আই টি ডিপাৰ্টমেণ্টে এটা এপ্লিকেশ্যন নিৰ্মাণ কৰি উলিয়াইছে আৰু সেইটো আমি এতিয়া আজি মুকুত আজিৰ পৰা আমি মুকলি কৰি দিম। ইয়াৰ জৰিয়তে আমি ষ্টকটো ইয়াত মনিটৰ কৰিব পাৰিছো, কম্পিউটাৰ লিটাৰেচি ছাত্ৰ ছাত্ৰীসকলক